নমস্কার বন্ধুসকল, আজি মই মাটিৰ হিচাপৰ বিষয়ে এই ভিডিঅ'ত আলোচনা কৰিবলৈ গৈ আছোঁ। আমি প্ৰথমে দুডোখৰ মাটি হিচাপ কৰিম। দুডোখৰ নহয়, এডোখৰে দুই পদ্ধতিৰে হিচাপ কৰিম। এটা হ'ল ফুট হিচাপত, আৰুটো হ'ল নল হিচাপত। ফুট হিচাপত প্ৰথমে আমি হিচাপ কৰিবলৈ হ'লে এক ফুটত কিমান ইঞ্চি বা কিমান ইঞ্চিত এক ফুট হয় সেইটোৰ বিষয়ে আমি জানিব লাগিব। আমি ফিতা এটাত এফালে হ'ল চেণ্টিমিটাৰ, আনফালে হ'ল ইঞ্চি আছে। এই ইঞ্চিৰ ফালে এক দুই তিনি কৰি বাৰলৈকে জুখিলে এক ফুট বুলি ধৰা হয়। এনেকৈ কৰি এক ফুট, দুই ফুট, তিনি ফুট কৰি আমি মাটিডোখৰ কিমান হয়, কিমান ফুট হয় বা কিমান বৰ্গ ফুট হয় আমি আলোচনা কৰিম। প্ৰথমে আমি এই মাটিডোখৰক একফালে 120 ফুট, আনফালে 120 ফুট এটা বৰ্গ আকাৰ মাটি আছে। এই মাটিডোখৰ আমি জুখি উলিয়াম কিমান বিঘা হয় বা কিমান লেচা হয়। আগৰ দিনত মানুহে বেছি নলেৰে মাটি জুকিছিল। নল হ'ল এটা বাঁহত এক ফুট, দুই ফুট, তিনি ফুট কৰি 12 ফুটলৈকে জুখি 12 ফুটৰ সমান আকৃতিত জুখি কাটি লৈছিল। সেই নলেৰে বেছিভাগ মাটি জুকিছিল। আজিকালি নলৰ জোক কমি গৈছে। এতিয়া ফিতাৰে মাটি জোখে। ফিতাত জুখিলে মাটি কম হোৱা বা বেছি হোৱাৰ সম্ভাৱনা নাই। তেনেহ'লে আমি এক লেচা মাটি কেনেকৈ জুখিম বা এক লেচা মাটি কিমানখিনি হয় তাৰ বিষয়ে প্ৰথমে বিতংকৈ বুজি লওঁ। এক লেচা মাটি আমি জুখিবলৈ হ'লে এক লেচা এডোখৰ মাটি আকৃতি এটা আঁকি ল'ব লাগিব। আকৃতিটি হ'ব এই এনেকুৱা, একফালে 12 ফুট, আনফালেও 12 ফুট, এনেকুৱা কৰি চাৰিওফালে 12 ফুট 12 ফুট হ'ব লাগিব। মানে বৰ্গ আকৃতিৰ হ'ব লাগিব। 12 ফুট পূৰণ 12 ফুট কৰিলে আমি এক লেচা পাওঁ। অৰ্থাৎ আমি আগতে জানিব লাগিব কেতিয়া নীতিৰ বিষয়ে, এক নল সমান সমান 12 ফুট হয় বা এক লেচা সমান সমান দীঘত 12 ফুট আৰু পথলিত 12 ফুট হ'ব লাগিব। 12 ফুট পূৰণ 12 ফুট 144 বৰ্গ ফুট, অৰ্থাৎ এক লেচা সমান সমান 144 বৰ্গ ফুট হয়। এক লেচা সমান সমান এক নল, এফালে দীঘে এক নল, পথালি এক নল হ'ব লাগিব। এক কঠা সমান সমান 20 লেচা, এক বিঘা সমান সমান 5 কঠা বা 100 লেচা। তেনেহ'লে আমি এই বৰ্গ আকৃতিৰ মাটিডোখৰ পূৰণ কৰি চাওঁ। 12 ফুট পূৰণ 12 ফুট সমান সমান 144 বৰ্গ ফুট হয়। আমি অলপ আগতে এই চাৰ্টটোত এক নল সমান সমান 12 ফুট, এক লেচা সমান সমান দিগে 12 ফুট, পথালিও 12 ফুট বুলি পাইছিলোঁ। এক লেচা সমান সমান 144 বৰ্গ ফুট, এই 144 বৰ্গ ফুট সমান সমান এক লেচা বা এক লেচা সমান সমান 144 বৰ্গ ফুট, বা আমি ঘূৰাই ক'লেও একেই কথা, 144 বৰ্গ ফুট সমান সমান এক লেচা। তেনেহ'লে এই এক লেচা মাটি আমি মোটামুটি থূলমূল আভাস পালোঁ। এতিয়া এই ডাঙৰ মাটিডোখৰক আমি এইবাৰ জুখিম বা হিচাপ কৰিম। তেনেহ'লে এই ডাঙৰ মাটিডোখৰ জুখিবলৈ মই যিটো সৰু এক নল পূৰণ এক নল বা এক মানে একফালে 12 ফুট, আনফালে 12 ফুট যিটো পদ্ধতিত আমি এক লেচা মাটিটো ওলাইছিলোঁ, সেইটো পদ্ধতিৰে আমি এই ডাঙৰ মাটিটোখৰক এইবাৰ আমি পূৰণ কৰিম। দীঘে আৰু পথালিয়ে পূৰণ কৰিলে মাটিডোখৰৰ যিখিনি কালি কালি
এটা মাটি জোখতে সাধারণতে আমি গম পাওঁ যে মাটিডোখৰৰ কালি কিমান। কালিটো উলিয়াবলৈ হ'লে প্ৰথমে আমি কি কৰিব লাগিব, এই মাটিডোখৰৰ চাৰিওফালৰ জোখটো আমি আগতে জানিব লাগিব। যদি মাটিডোখৰ বৰ্গ আকৃতিৰ হয় বা বা বিপৰীত ফালে সমান থাকে, তেনেহ'লে আমি এই দিঘে আৰু পথালিয়ে পূৰণ কৰিম। এতিয়া 120 ফুট পূৰণ, 120 ফুট পূৰণ কৰিলে 14,400 বৰ্গ ফুট হয়। তেনেহ'লে আমি 14,400 বৰ্গ ফুটক এক লেচা অৰ্থাৎ 144 বৰ্গ ফুটেৰে আমি যদি 14,400 বৰ্গ ফুটক হৰণ কৰোঁ, তেনেহ'লে আমি মাটিডোখৰ কিমান লেচা আছে আমি লেচাটো উলিয়াব পাৰিম। তেনেহ'লে 144 আমি যদি 14,400 বৰ্গ ফুট কাটি দিওঁ, তেনেহ'লে 100 ওলায়। তেনেহ'লে এই মাটিডোখৰ 100 লেচা আছে। এনেকুৱা কটাকটি পদ্ধতিত যদি বুজি নাপায়, তেনেহ'লে 14,400ক 144 হৰণ কৰিলেও এই 100 ওলাই যাব। তেনেহ'লে এই 100 ওলাল মানে 100 লেচা ওলাল। 100 লেচা সমান সমান 1 বিঘা। বৰ্গ আকৃতিৰ মাটিৰ জোক আমি গম পালোঁ। এতিয়া আমি আয়ত আকৃতিৰ মাটিৰ জোক উলিয়াম। আয়ত আকৃতিৰ মাটিডোখৰৰ এফালে আছে 170 ফুট, আনফালে আছে 80 ফুট। আমি অলপ আগতে মাটিৰ যিটো নীতি পাইছিলোঁ, সেই নীতিটো সকলো মাটিৰ জোখতে কাৰ্যকৰী হ'ব। তেনেহ'লে আমি এই আয়ত আকৃতিৰ মাটিডোখৰৰ 170 ফুট, আনফালে 180 ফুট মাটি জোখটো উলিয়াম। কিমানখিনি মাটি হয় এবাৰ আমি এইটো হিচাপ কৰিম। তেনেহ'লে প্ৰথমে আমি দিক আৰু প্ৰস্থ পূৰণ কৰিম। 170 ফুট পূৰণ 80 ফুট, এই দুটা পূৰণ কৰিলে কিমান হ'ব আমি পূৰণ কৰি চাব লাগিব। তেনেহ'লে পূৰণ কৰি চালে 170 ফুট পূৰণ 180 ফুট, বা মোবাইলতে পূৰণ কৰি বা বহীত পূৰণ কৰি ল'লে আমি পূৰণ ফল পাম 13,600 বৰ্গ ফুট। 13,600 বৰ্গ ফুটক যদি আমি 144 বৰ্গ ফুটে দি হৰণ কৰি দিওঁ বা কটাকটি কৰি দিওঁ, তেনেহ'লে এই আয়ত আকৃতিৰ মাটি কিমানখিনি আছে ওলাই যাব। ইয়াত আমি হৰণ কৰিলে, মোবাইলত হৰণ কৰি দিলোঁ বা বহীত হৰণ কৰিলোঁ, ইয়াতে 94.44 লেচা বা 94 লেচা আৰু 0.44 লেচা আছে। তেনেহ'লে আমি এই 94 লেচা অৰ্থাৎ 4 কঠা 14 লেচা মাটি, 1 কঠাত 20 লেচা, 20 লেচা 20 লেচা কৰি হ'লে 4 কঠাত 80 লেচা আৰু 14 লেচা বেছি হয়। তেনেহ'লে 1 কঠাৰ সমান সমান 20 লেচা আগতে গম পাওঁ, এইটো উল্লেখ কৰা হ'ল। এইবাৰ আমি নলৰ হিচাপত মাটি আলোচনা কৰিম। নলৰ হিচাপ কৰিবলৈ গ'লেও এই চাৰ্টটো মনত ৰাখিব লাগিব। এই চাৰ্টটো মনত ৰখা দৰকাৰ। 1 নল সমান সমান 12 ফুট, নল আৰু ফুট প্ৰায় একে, কিন্তু জোখৰ পদ্ধতিটো বেলেগ বেলেগ। 1 লেচা সমান সমান দিক, এইটো আমি অলপ আগতে কৈ আহিছোঁ। এইটো স্ক্ৰীনশ্বট কৰি ৰাখি ভৱিষ্যতৰ কাৰণে মুখস্থ কৰি ৰাখিলে ভাল হ'ব। এইবাৰ আমি নলৰ এই প্ৰথমটো আমি কৰিলোঁ 120 ফুট পূৰণ 120 ফুট। এইবাৰ আমি এই নলৰ হিচাপটো কৰিম। এফালে আছে এই 120 ফুট মাটিডোখৰৰে, এইটো এফালে হ'ল 10 নল, আনফালে আছে 10 নল। 1 নল সমান সমান 12 ফুট আছিল, এইটো আমি আগত চাৰ্টত পাই আহিছোঁ। তেনেহ'লে আমি এই ফুটটো বাদ দি এইবাৰ আমি নলৰ পদ্ধতিত আমি পূৰণ কৰিম। তেনেহ'লে আমি যদি কোনোবাই নল বা বাঁহৰ 1 ফুট 2 ফুট 3 ফুট বুজি নাপায়, তেনেহ'লে ওচৰৰে
বুঢ়া বা মুখিয়াল মানুহক পুছিলে এক নল বা নল কি বুজাই দিব। তেনেহ'লে আমি এইবাৰ এই এক নল সমান সমান 12 ফুট এইটো আমি আগতে কৈ আহিছোঁ, আকৌ এবাৰ কোৱা হৈ আছে। তেনেহ'লে সদায় মনত ৰাখিব লাগিব এক নল সমান সমান 12 ফুট হয়। নলৰ হিচাপ আগৰ এই ফুটৰ হিচাপৰ এক লেচা মাটি যি আমি হিচাপ কৰিছিলোঁ, এক লেচা মাটি ওলোৱাত এফালে 12 পূৰণ এফালে 12 ফুট পূৰণ 12 ফুট কৰিছিলোঁ। এইটো একে পদ্ধতিত আমি সৰু এটা এক লেচা মাটিৰ আকৃতি আঁকি ল'লোঁ। এক লেচা মাটিৰ আকৃতি আঁকি ল'লোঁ আনুমানিক এক লেচা মাটি। আমি গম পাইছিলোঁ আগতেই যে 12 ফুট পূৰণ 12 ফুট, আৰু 12 ফুটত এক নল বুলি আমিও জানো এক নল সমান সমান 12 ফুট। তেনেহ'লে এইটো এটা নল, এক নল মানে 12 ফুট বা এক নল, আৰু তলৰ ফালে এটা নল, এক নল বা 12 ফুট। তেনেহ'লে এক নল আৰু এইফালে এক নল মানে দীঘত এক নল, এইফালেও এক নল, এক নল আৰু এক নল পূৰণ কৰিলে এক লেচা মাটি আমি আগতে গম পাইছিলোঁ। এক নল পূৰণ এক নল সমান সমান এক লেচা। তেনেহ'লে আমি এইবাৰ এই 10 নল পূৰণ 10 নল যি আছিল পূৰণ কৰিম। 10 নল পূৰণ 10 নল সমান সমান এক লেচা। তেনেহ'লে এক লেচা হ'লে আমি আগতে গম পাওঁ যে 1 বিঘা মাটি আছে। অলপ আগতে আমি পাই আহিছোঁ যে 1 লেচা সমান সমান 1 বিঘা। আশা কৰিলোঁ যে এই নলৰ হিচাপটো থুলমূল কৰি বুজাই দিব পাৰিছোঁ, আৰু এই নীতিটো মুখস্থ কৰিব। আজিলৈ এইখিনিয়ে, ধন্যবাদ, থেংক ইউ।